আৰু বোলক আজিৰ দিনটো মাজুলী যাওঁ এইটো আকৌ ক্লিপ কেইদিনমান আগৰে দেই মই ফেঞ্চি বজাৰত গৈছিলোঁ আহি পেলাই ৰাতি মানে আহি পাওঁতে দেৰি হ'ল আহি পেলাই এনেকুৱা লাগিছে কি বনাই দিওঁ ফ্ৰিজটো খুলিয়ে দেখিলোঁ টুনাফিজটো গতিকে বোলো তাকে অকণ ফ্ৰাই কৰি দিওঁ আৰু কেতিয়াবা কি হয় জানেনে এইটো চেণ্ডউইচত দি খাবলৈও বহুত ধুনীয়া পিছে মই সেইদিনাখন কিনো বনাওঁ বুলি সেইটোকে ভাজি দিলোঁ কেনেকৈ ভাজিছোঁ অকণ দেখাই দিওঁ বোলক এয়া দেখিছেনে পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ আৰু তো মানে তাৰপিছত এই টুনাফেজটো দিয়াটো মই দেখুওৱা নহ'লে সেইখিনি দি দিলোঁ আৰু অকণমান সোৱাদ অনুসৰি দিওঁ মই একো নাই অকণমান লৰাই ফৰাই এয়া নমাই থ'লোঁ খাবলৈ বহুত টেষ্টি হয় আৰু আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত উপকাৰী সাগৰীয় পিছত ই ভিটামিন বহুত থাকে এয়া আকৌ যোৱাকালি আবেলি লৈছোঁ কেইখনমান লুচি বনাই আৰু অকণমান ভাজি বলক এনেই আবেলি তেনেকৈ লুচি খোৱাই নহয় যোৱাকালি আকৌ মন গ'ল গতিকে এনেকৈয়ে খাবলৈ ল'লোঁ সেইফালে জলকীয়া আচাৰ আৰু আজিও ৰাতিপুৱা কি খাওঁ কি নাখাওঁ বুলি আকৌ কি বনালোঁ ব'লকচোন অকণমান দেখাই দিওঁ এয়া হৈছে আজি ৰাতিপুৱা হেল্ল' ফ্ৰিয়ন ৱেলকাম বেক টু মাৰ নাডাই ব্লগ আজি হৈছে শনিবাৰ আৰু এতিয়া বাজি গৈছে আবেলি তিনিটা চাৰিটাই বাজিব হ'ল আৰু এইফালে মই দেখিছেই নহয় কেৰাহীখন উঠাই দিছোঁ আৰু বন্ধ বয়ত মোৰ অকণ ল'ৰালৰিয়ে লাগে আজি যিহেতু ল'ৰাৰো অফিচ নাই আৰু এওঁৰো নাই গতিকে অকণমান দেৰি হৈ গ'ল এইফালে মই পিঁয়াজ ভাজি তাতে দিছোঁ জিৰা ধনিয়া পাউদাৰ অকণমান হালধিও দিছোঁ আৰু মই এইটো দিছোঁ এইটো যে কিটচেন কিং মচলাটো মোৰ ল'ৰালৰিত সেইটো অকণ ব্যৱহাৰ কৰোঁ তেতিয়া মানে কি হয় বেছি আদা নহৰু দি নাথাকিলেও হয় আৰু এইফালে মই মটৰ অলপ বইলকৈ থৈছিলোঁ সেইখিনি দি দিছোঁ আৰু হৈয়ে গ'ল নহয় দেখিছেনে এক উতল অহাৰ পাছত জলকীয়া দি নমাই থৈ দিলোঁ বাছ মোক ব্ৰেকফাষ্টৰ কাৰণে মোৰ ব্ৰেকফাষ্টৰ কাৰণে হৈ গ'ল এইখন ঘূৰি আৰু ব'লক এতিয়ানো কি বনাওঁ অকণমান দেখাই দিওঁ আৰু মই লগে লগে টেবুলখনো ৰেডি কৰি ৰাখিছোঁ সেয়া ৰিক সি ৰৈয়ে আছিলে ব্ৰেকফাষ্টৰ কাৰণে অকণমান দেৰি হৈছে সিফালে এওঁ বহি আছিলে গতিকে বোলো আগধৰি টেবুলখন ৰেডি কৰি লওঁ আৰু মই বাকীখিনি কৰি থাকিম দি থাকিম এয়া লৈছোঁ লুচি বনাবলৈ যোৱাকালি আবেলি খাই এনেকুৱা লাগিল ৰাতিপুৱা আজি ব্ৰেকফাষ্টত লুচিয়ে খাওঁচোন মই পিছে আশীৰ্বাদ আটাৰেহে বনাইছোঁ দেই ময়দা ব্যৱহাৰ কৰা নাইকিয়া ময়দাৰে অনবৰত খাবলৈ মনো নাযায় কেতিয়াবা অৱশ্যে ভাল লাগে কিন্তু সাধাৰণতে আজিকালি লুচি খালে আটাৰ লুচিয়ে খোৱা কৰিছোঁ ময়দাটো অকণ কমকৈয়ে ব্যৱহাৰ কৰোঁ আৰু এইফালে মোৰ লুচিখিনিও হৈ গ'ল আৰু আজি ভাবিছোঁ ভিডিঅ'টো মানে অলপ এই ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ যিহেতু পিছবেলালৈ এফালে যাম বুলি ভাবিছোঁ গতিকে যিখিনি পাৰোঁ অকণমান আপলোড কৰিছোঁ আৰু এয়া লৈ লৈছোঁ অলপ ঘুগনি আৰু লৈছোঁ লুচি আৰু এইখিনি মেইন চাহ চাহকণ বাকী লওঁ বোলো তাৰপাছত ধুনীয়াকৈ ব্ৰেকফাষ্টটো কৰি দুপৰীয়ানো কি বনাওঁ অকণমান দেখাই দিওঁ আজি যিহেতু নিৰামিষেই খাম আৰু এয়া মোৰ প্লেট ৰেডি হৈ গ'ল আৰু এইফালে লৈছোঁ মই দুপৰীয়াৰ কাৰণে অমিতাৰ এখন খাৰ বনাবলৈ একদম শুদ্ধ অমিতা তাত মই একো অন্য মিক্স দিয়া নাই খাবলৈ কিন্তু বহুত ভাল লাগে এয়া লৈছোঁ অকণমান চ'দা খাৰ ক'লাখাৰ নাই যিহেতু আৰু এয়া তাতে দি দিছোঁ অকণমান সোৱাদ অনুসৰি নিমখ দিছোঁ বেছিকৈ চেনি দিছোঁ নিদিলেও কথা নাই যদি ভাল পাই দিব আৰু অমিতাত এনেও অকণ মিঠা মিঠা ভাৱ এটা থাকেই আৰু এয়া দি দিছোঁ অকণমান পানী আৰু ধুনীয়াকৈ ঢাকনা মাৰি মিডিয়াম ফ্লেমত এয়া দেখিছেনে হৈয়ে গ'ল অকণমান মেচাৰডালেৰে মেচ কৰিও দিলোঁ আৰু তাৰপাছত হোৱাৰ আগে আগে একদম দি থৈছোঁ আদা অলপ ৰুকি এইখিনি দিলেহে খাৰখন খাবলৈ বহুত ভাল লাগে আৰু এয়া চাওকচোন মোৰ খাৰ ৰেডি হৈয়ে গ'ল নহয় কিন্তু ইয়াৰ একেবাৰে শেষৰ ষ্টেপটো আছেই ৰ'ব এতিয়াও শেষ হোৱা নাই এয়া মই খাৰ কাঢ়ি তাত মই দি থলোঁ মিঠাতেল এইকণ মানে খাৰৰ শেষত নিদিলে ভাল নালাগে গতিকে মিঠাতেল অকণ দি থলোঁ আৰু তাৰপাছত লৈছোঁ ফুলকবি অকণ বনাবলৈ অকণ একদম ইজি আৰু আজিৰ দিনটো মানে এনেকেই ভাবিছোঁ এনেকেই কৰোঁ মোৰ অলপ কামো আছে ঘৰ ৰুম এটা চাফা কৰিবলৈ লৈছোঁ যিহেতু ৰিখৰ লগত কৰিম গতিকে মই ভিডিঅ' কৰা নাই সি যিহেতু বেয়া পাব যেনেকৈ তেনেকৈ থাকে সিহঁতি গতিকে যেনেকৈ তেনেকৈ ওলাবলৈ মন নকৰে আৰু এইফালে মই আলু স্কোৱাচ অলপ পিঁয়াজ ভাজি বহাই দিছোঁ তাতে মই ফুলকবিখিনি ব্যৱহাৰ কৰিম স্কোৱাচ নিদিলেও হয় কিন্তু সকলোৱে যিহেতু আলু নাখায় অকণমান স্কোৱাচো ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি এভাৱ হৈ যোৱাৰ পাছত ইয়াতে মই দি দিছোঁ ফুলকবিখিনি আৰু তাৰপিছত একো নাই দিশে একো নাই অকণমান নিমখ অকণমান হালধি পাত হৈয়ে গ'ল এয়া চাওকচোন বেছি নালাগে বেছি সময় নালাগেই এয়া মোৰ ফুলকবি ভাজিৰেদি ভাবিছোঁ মৰম দিব আৰু তেন্তে আজিলৈ আহোঁ